বাইদেউ বহি আছে অ মালতী আহা বহাই হয় বাইদেউ মই বৰ বিপদত পৰিছো এইভাৱে আপোনাৰ কাষত আহিছো কোৱাচোন মালতী তোমাৰ কি বিপদ বাইদেউ মোৰ স্বামীয়ে ৰিক্সা চলায় দৈনিক ৰিক্সা চলায় ইনকাম কৰি পাঁচজনীয়া পৰিয়ালটো নাজোৰাকৈ কোনো ৰকম চলাই নিয়ে লকডাউনৰ ঘোষণা যিদিনাৰ পৰাই শুনিবলৈ পালোঁ তেতিয়াৰ পৰাই ৰিক্সা চলোৱাটোও বন্ধ হ'ল খাচনীয়া এটকা দুটকা যি আছিল সিও শেষ হ'ল ইটো হ'ল তাৰমানে বোলে মা মই বিস্কুট খাম সিটোৱে বোলে মা মই কণী খাম আনটোৱে বোলে চেনি নোহোৱা চাহ কিমান খাম আৰু কোনোবা দিনা গোটেইকেইজনে কান্দি উঠে আলু পিটিকা আৰু কিমান খাম আমি আৰু ভাত নাখাওঁ সেয়েহে বাইদেউ মই ৰিক্সা চলাই হলো ছমাহমান আগতে ৰিহাৰ্চেল এযোৰ দিছিলে সন্তান কেইটি কিবা অলপমান ভাল বস্তু খুৱাবলৈ সিহঁতৰ ফূৰ্তি ধেমালিবোৰ চাবলৈ আৰু ৰঙীন সপোনবোৰ চাবলৈ মোৰ বৰ মন গৈছে সেয়েহে ভাবিছোঁ বাইদেউ এই ৰিহাৰ্চেলটো আপোনাক বিক্ৰী কৰি দিম ইমান হতাশ নহওঁচোন সময়ত সকলো ঠিক হৈ যাব কথাবোৰ শুনিলোঁ তোমাৰ ৰিহাৰ্চেলটো মই নিদিলোঁ এই বৃদ্ধ কালত পিন্ধিলোঁ মই ক'তনো যামগৈ 1000 টকা সহায় কৰিলোঁ ভাবিছিলোঁ এই দুৰ্ভিক্ষ দিনটোত স্বামীয়ে সংসাৰখন ন্যায়িকৈ চলাব নোৱাৰি সন্তান আৰু মাকৰ ওপৰত শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ চলাইছে নেকি ভগৱানে বাৰু সেইখিনি নকৰক দুখীয়া দৰিদ্ৰ হ'লেও মানুহৰ মাজত একতা আৰু মৰম বজাই ৰাখিব লাগে আৰু দুটাকৈ ল'ৰা সন্তান সেয়াতো বিদেশতে থাকে ডাঙৰ দীঘল ভুল বিদেশতে পঢ়ালোঁ দুয়োজনৰ এটি এটি সন্তান সেয়াতো বিদেশতে থাকে তেওঁকো 2 বছৰ আগতে ভগৱানে লৈ গ'ল এই সৰু সংকটৰ দিনটোত মই বিধৱা মাকজনীয়ে কেনেকৈ জীয়াই আছোঁ এটি ফোন কৰিবলৈ সময় নোহোৱা হ'ল মই বৰ নিঃসংশ বোধ কৰিছোঁ মালতী বাইদেউ ভাল নাই আপোনালোকৰ অ ভগৱানে ৰাখিছে আৰু হয় বাইদেউ আমাক স্বাস্থ্য বিভাগে কিছুমান দায়িত্ব পালন কৰিবলৈ নিৰ্দেশ দিছে বাইদেউ কাৰ ঘৰত কেইজন পৰিয়াল তাৰে কাৰ ঘৰত যদি জ্বৰ কাহ চৰ্দি উকা নিশা লোৱা কষ্ট হৈছে সেইবিলাক সুধিবলৈ যদি কাৰোবাৰ এনেকুৱা হৈছে স্বাস্থ্য বিভাগৰ লগত যোগাযোগ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে মালতী লকডাউনৰ সময়ত চৰকাৰে দুখীয়া দৰিদ্ৰসমূহক সহায় আগবঢ়াইছে নহয় ৰেচন কাৰ্ড নথকাবিলাকক 1000 টকাকৈ আৰু ৰেচন কাৰ্ড থকাসকলক যাৰ নামত আছে তেওঁলোকক 500 টকাকৈ একাউণ্টত জমা কৰি দিয়া জিলাৰ সভাপতি গাঁও মেম্বাৰ এওঁলোককো দুখীয়া দৰিদ্ৰসমূহক সহায় হাত আগবঢ়াবলৈ চৰকাৰে বিনম্ৰ অনুৰোধ কৰিছে আনকি চৰকাৰী কৰ্মচাৰীসকলকো দুখীয়া দৰিদ্ৰসমূহলৈ খাদ্যৰ যোগান ধৰিবলৈ কৈছে পিছে মালতীয়ে এইবোৰ সুবিধা গ্ৰহণ কৰিছে নে নাই হেৰি নহয় লমুৰা মই এইবিলাক একোৱে গম পোৱা নাই এই সুবিধাবোৰ পালে বৰ সকাহ পাম দিয়ক মোৰ লগতে মোৰ নিচিনা দৰিদ্ৰতাত জীৱন কটোৱা কতজনী মালতী উপকৃত হ'ব হেৰি নহয় মালতী তোমালোক নগ'লে নোহোৱা দৰকাৰ ৰাস্তালৈ ওলালা
মুখত মাস্কখন ব্যৱহাৰ কৰিবা নাক আৰু চকু মুঠেও নালাগিবা সামাজিক দূৰত্ব বজাই ৰাখিবা আৰু বাহিৰলৈ ফুৰিবলৈ গ'লে ধুই অহা কাপোৰবোৰ ভালদৰে ধুই নিজৰ শৰীৰ আদি চাবোনেৰে ধুইহে ঘৰৰ ভিতৰলৈ প্ৰৱেশ কৰিবা চেনিটাইজাৰে হাত দুখন ভালকৈ আৰু ঘনকৈ ধুবা তেতিয়া এই মহামাৰী কৰোণা ভাইৰাছৰ পৰা মুক্ত হ'ব পাৰিম আহক মহাত্মা কৰোণা ভাইৰাছৰ পৰা মুক্ত হওক আমি মহাত্মা কৰোণা ভাইৰাছৰ পৰা মুক্ত হওঁ সুৰক্ষিত হওঁ সুৰক্ষিত থাকা আমাৰ জনতা ষ্টে হোম ষ্টে সেফ হাই আমি মানে নতুনকৈ ইউটিউব চেনেল এটা খুলিছোঁ মোৰ বন্ধু পাপুৰাজ ডেকা হয় নতুনকৈ আজি ভিডিঅ' এটা আপলোড কৰিছোঁ আমি কি হয় ক'ব নোৱাৰো আপোনালোকৰ সহযোগিতা লাগিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু লগ বন্ধুলৈ শ্বেয়াৰ কৰিব বহুত ভাল পাম লাষ্টত কথা এটা ভিডিঅ' চোৱাৰ পিছত বেল আইকনটো দবাই দিব নাপাহৰিব দুবাৰ